নমস্কাৰ বন্ধু বান্ধৱীসকল, বাস্তৱবাদী গোষ্ঠানৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি মই আলোচনা কৰিম শিক্ষামন্ত্ৰী মহোদয়ে যি ঘোষণা কৰিছিলে 3 কোটি টকাকৈ প্ৰদান কৰা হ'ব 75 বছৰ পুৰণি শিক্ষানুষ্ঠানসমূহক। আৰু দ্বিতীয়টো ঘোষণা হ'ব নতুন যি শিক্ষানীতি, য'ত BEdৰ পাঠ্যক্ৰম 4 বছৰীয়া কৰা হ'ব। গতিকে বলক ভিডিঅ'টো মাজলৈ সোমাই যাওঁ আৰু এই দুটা গুৰুত্বপূৰ্ণ ঘোষণা বিতংভাৱে জানো। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গঠন হোৱা মন্ত্ৰীসভাৰ লগত আলোচনা কৰি আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে যোৱাটো বিবৃতিত সামাজিক মাধ্যমসমূহত জানিবলৈ দিয়ে যে পুৰণি শিক্ষানুষ্ঠানসমূহ যিসমূহে 75 বছৰ পাৰ কৰিলে সেই শিক্ষানুষ্ঠানসমূহক আন্তঃগাঁথনি উন্নয়নৰ বাবে 3 কোটি টকাকৈ এককালীন পইচা দিয়া হ'ব। সেই টকাখিনিয়ে কি কৰিব, বিদ্যালয়সমূহে নিজৰ আন্তঃগাঁথনি উন্নয়নৰ বাবদ খৰচ কৰিব পাৰিব, যাৰ ফলত বহুতো শিক্ষানুষ্ঠানক সাঙুৰি লোৱা হৈছে যিসমূহ 75 বছৰকৈ পুৰণি হ'ব। আৰু দ্বিতীয়টো দিছে প্ৰাথমিক বিদ্যালয়কো কিছুমান টকা দিয়া হ'ব বুলি কৈছে। কিছুমান প্ৰাথমিক বিদ্যালয় আছে আৰু সেই প্ৰাথমিক বিদ্যালয় কিছুমানকো মানে কিছুমান ছিলেক্ট কৰি সেই প্ৰাথমিক বিদ্যালয়সমূহ উন্নয়নৰ বাবে টকা দিয়া হ'ব। গতিকে এইটো শিক্ষাৰ ক্ষেত্ৰত আমাৰ শিক্ষা জগতলৈ ভাল খবৰ এটা আনিছে। তাৰোপৰি এতিয়া আৰু এটা গুৰুত্বপূৰ্ণ ঘোষণা হ'ল যে BEdৰ পাঠ্যক্ৰম আগতে 2 বছৰীয়া আছিলে। DLED আৰু BEd একেখন প্ৰতিষ্ঠানতে সাধাৰণতে দিয়া হয়, কিন্তু এতিয়াৰ পৰা এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে মহাবিদ্যালয়সমূহতে 4 বছৰীয়া BEdৰ পাঠ্যক্ৰম দিয়া হ'ব। পাঠ্যক্ৰম অনুসৰি BEdটো 4 বছৰীয়া কৰি পিনে BEd দিব পৰা হ'ব, যিসমূহে পঢ়ি শুনি BEd পাছ কৰিব বুলি পৰা হ'ব। আৰু ইয়াৰ বাবে 68খন মহাবিদ্যালয় এতিয়ালৈকে সাঙুৰি ধৰিছে আৰু 2 এখন বঢ়াব বুলি কৈছে। গতিকে ৰণোজ পেগু ডাঙৰীয়াই কিনো কৈছিলে তেওঁ সামাজিক মাধ্যমত, পলক ভিডিঅ'টোৰ মাজেৰে চাওঁ আৰু আমি জানো গুৰুত্বপূৰ্ণ কথাখিনি।